you. Vision to ba kune kio music koibo bisare ba music to loi jibon tu kune kene koe jiabo bisare moi gai bhal pao phul kori bhal pao alop likhibulo chesta karo mor karone sangit tu hoise moi jibila bostu kete ba bhabi thaku ba kete ba hothat kete ba sinna kisman mon lae ba beg kisman hekhini ke uliye uliye bole eta maidhom lagibo he maidhom hisebe moi kete ba hatu gitar khon kete ba hatu mor kontho কেতিয়াবা হয়তো কলম তেনেকে মই বস্তুবিলাক ভাবো যে মোৰ ইমোশ্যনবিলাক কেনেকে ওলাই আহিব পাৰিব তেতিয়া অলপ পাতল লাগে বা সেইখিনিও যদি মানুহেও ভাল পায় তেতিয়া আৰু ভাল লাগে সেইটোৱে মোৰ কাৰণে সংগীতৰ তুমি কোৱাচোন তুমি কেনেকৈ ভাবা বহি পেলাই ক'লে হ'ল মই সংগীত কিয় ভাল পাওঁ বুলি ক'লে মোৰ এটা ষ্টুপিড থিয়ৰী আছে মানে কোনোবা এটা বস্তু যদি মই ভাল পাওঁ তাৰ যদি মেকানিজমটো মই জানি পেলাওঁ কেতিয়াবা মোৰ মানে ভাল পোৱাটো কমি যাব পাৰে নহ'ব পাৰে হ'ব পাৰে সেইকাৰণে মই এতিয়ালৈকে ডিকোড কৰা নাই মই একজেক্টলি কিয় ভাল পাওঁ কিন্তু মই ভাল পাওঁ কাৰণে মই যিমান যি হৈ আছে চব মেনেজ কৰি হেণ্ডেল কৰি মই এতিয়ালৈকে লাগি আছোঁ কিন্তু এতিয়ালৈকে মই ডিকোড কৰা নাই কিয় আৰু মই ভাবোঁ মোৰ এতিয়া ইমান নলেজ আৰু দেখা নাই যে মই জানিব পাৰিম এইটো বয়সত কিন্তু মই খুব ভাল আৰু মই আচলতে জানিব বিচাৰিছোঁ ইয়ালৈ যিহেতু আহিছে প্ৰত্যেকে মিউজিকটো কৰি জীৱনটোত আগবাঢ়ি যাব বিচাৰে গতিকে তুমি কেনেকৈ বিচাৰিছা মিউজিক এটা মই যেনেকৈ মিউজিক কৰি আছোঁ বা মই মই বৰ্তমান বলিউডত কাম কৰি আছোঁ বা মুম্বাইত কাম কৰি আছোঁ আৰু মই মাজে মাজে নিজৰ কিছুমান নিজৰ তেওঁ যেনেকৈ ক'লে যে নিজৰ যিখিনি মনৰ আবেগ বা মনৰ কথাখিনি নিজৰ এক্সপ্ৰেশ্যনখিনি সেইখিনি মাজে মাজে কেতিয়াবা উলিয়াওঁ কিন্তু আজিকালি মই সময় নোপোৱা হৈছোঁ কিন্তু সেইটো কৰিও ভাল পাওঁ আৰু মুম্বাইত কাম কৰিও ভাল পাওঁ মুম্বাইত কাম কৰি যেতিয়া কাম কৰোঁ মোক এটা ব্ৰিফ দিয়ে যে এখন চিনেমা বা এখন ৱেব ছিৰিজ ইয়াত এনেকুৱা এটা চিটুৱেশ্যন স্ক্ৰিপ্ট পঢ়োঁ তাৰপিছত এনেকুৱা এটা চিটুৱেশ্যনটো ভাবি পেলাই এটা গান বনাব লগা হয় কেতিয়াবা এটা চিটুৱেশ্যনৰ কাৰণে পাঁচটামান গানো বনাব লগা হয় বনাই শুনাই থাকিব লগা হয় তো গতিকে মই তেনেকৈ কৰি আছোঁ আজি শংকৰ কৰি আছে সি নিজে যেনেকৈ ভাল পায় নিজৰ এক্সপ্ৰেশ্যনখিনি মানে তেনেকুৱাকৈ গান কৰি আছে মাজে মাজে দুই এটা চিনেমাৰ গান বা কেতিয়াবা চিৰিয়েলৰ গান আজি অৰূপ দাই কৰি আছে অৰূপ দা লোকসংগীত বেকগ্ৰাউণ্ডৰ হয় গতিকে অৰূপ দাই যেনেকৈ অৰূপ দাৰ যিটো প্ৰচেছ বা অৰূপ দাৰ যিটো যেনেকৈ তেওঁ মিউজিকটোলৈ জীয়াই আছে আমাৰ তিনিওজনৰে বেলেগ বেলেগ বা তেনেকৈ তোমাৰো বেলেগ হ'ব তো তোমাৰ মনত তেনেকুৱা কি আছে আগলৈ তোমাৰ তুমি কেনেকৈ ভাবিছা বা কেনেকৈ কৰাৰ মন মই প্ৰত্যেককে সেইটোৱে সুধিছোঁ ছাৰ আপুনি যোনটো প্ৰশ্ন মোক সুধিছে সেইটো মোৰ নিজৰে প্ৰশ্ন হয় মানে মই বহুত মই এইটো প্ৰশ্ন আগতেও বহুত মেণ্টৰ্ছক লগতো মই এইটো লৈ কথা পাতিছোঁ মই সেইটোৱে ভাবোঁ মোৰ মানে ইমান নলেজ আৰু ইমান ডেপথ নাই মই ইমান এক্সপ্ল'ৰো কৰা নাই মোৰ জনাটো বহুত সীমিত মই বহুত কম জানো তো মানে অলপ ইণ্ডিয়ান ক্লাছিকেল শিকিছোঁ সেইটোও ভাল লাগিছে এই তাৰপিছত মানুহে খুব ৱেষ্টাৰ্ণ শুনে ময়ো অলপকে অলপ মানে টাইম হৈছে মই ৱেষ্টাৰ্ণ শুনো সেইবোৰো অলপ মানে কিবা এটা কৰিছোঁ কলকাতাত পঢ়িব গৈছোঁ ফোক বাউলৰ প্ৰতি ইমান এট্ৰেক্টেড হৈছোঁ বাউলো অলপ ট্ৰাই কৰোঁ সৰুৰে পৰা ৰবীন্দ্ৰসংগীত শুনিছোঁ সেইটোও গাওঁ অসমীয়া আমাৰ গানবোৰ ভাল লাগে মই মানে এনেকুৱা হৈছে যে মই কি কৰিম আপুনি যোনটো প্ৰশ্ন সুধিছে এইটো মৰম প্ৰশ্ন বঢ়িয়া তাৰমানে তুমি খুব ধুনীয়াকৈ নিজক বিচাৰি আছা আৰু বিচাৰি আছো তুমি এটা খুব ধুনীয়া বিচাৰি আছা আৰু ইয়াত অহাৰ পিছত মই বহুত সমৃদ্ধ হৈছোঁ বহুতখিনি মই যিবোৰ মানে ব্লক হৈ আছিলে যিবোৰ মই উত্তৰ বিচাৰি পোৱা নাই এতিয়া এটা মানে ৰে অফ হোপ মই দেখা পাইছোঁ তোমাৰ যিটো নিজৰ নিজৰ প্ৰশ্ন বুলি কৈছা সেইটো মোৰো তেনেকুৱাই কিন্তু টু চাম এক্সটেণ্ট কিন্তু ক'ৰবাত অকণমান মই ক'ব পাৰিম আৰু নেক্সট তুমি কোৱাচোন নমস্কাৰ বহি পেলাই ক'লে হ'ব তোমাৰ মোৰ নাম মৃগম লাডেন পাই মই এখন গাঁৱৰে হয় মই
লিখা মেলা করার প্রয়াস করছো। মানে ভাবো যে যে মনের ভাবটো এই প্রকাশ করে উলিয়াব আর কিছু আমি ভুল দেখা পাও এই ভুলটো মানে শুদ্ধতার দেখাব চেষ্টা করো এয়াই মানে ভাবো।